মোদীজির প্রতি অসমৰ মানুহৰ বিশেষ মৰম আছে আৰু আজি যেহেতু মোদীজিয়ে বহুকেইটা নতুন প্রকল্পৰ শিলান্যাস কৰিবলৈ আহিছে গতিকে সমগ্র অসমৰ ৰাইজৰ এটা বেলেগ ধৰণৰ শুভেচ্ছা দিবৰ কাৰণে তেখেতে আহিছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত অসমলৈ প্ৰথমবাৰ আহিছে গতিকে মানুহৰ আৰু আবেগ আছে সেইকাৰণে এইবাৰ মানুহ হিলদল ভাঙি আহিছে এতিয়া আপুনি অকল ফিল্ডতে দেখিছে 2 লাখ মানুহ বা ফিল্ডৰ বাহিৰত এতিয়া যদি আপুনি জালুকবাৰীলৈকে চাই একেই পৰিৱেশ বিজেপি অফিচৰ সন্মুখত একেই পৰিৱেশ বিজেপি অফিচৰ সন্মুখৰ পৰা লোক খোজকাঢ়ি আহিব লগা অৱস্থা হৈছে গতিকে আমি ভাবোঁ এয়া মোদীজীৰ প্ৰতি অসমবাসীৰ যথেষ্ট মৰম আৰু এই মৰমে আমাক কাম কৰাৰ প্ৰেৰণা দিব আজিৰ এই সভাখনে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে বিজেপি দলটোক আৰু বেছি শক্তিশালী কৰিব নেকি ক'ৰবাত নহয় ক'ৰবাত 100% কৰিব কাৰণ আমাৰ দলীয় সমৰ্থকসকলে এই ধৰণৰ ৰাইজৰ মৰম এই ধৰণৰ আমাৰ নেতাজনৰ প্ৰতি মৰম দেখিলে বহুত উৎসাহিত হ'ব আৰু মই ভাবোঁ যে আজিৰ সভাখনে আমাৰ আগন্তুক ৰাজনীতিত বহুত আগবঢ়াই লৈ গৈছে আজিৰ সভাৰ পৰাই আগন্তুক লোকসভা নিৰ্বাচনৰ ৰণনৌকা প্ৰস্তুত হ'ব নেকি ক'ৰবাত আমাৰতো প্ৰতিটো সময়তে আমাৰ নিৰ্বাচন বা আমাৰ দলৰ কাম কাজ চলি থাকে আৰু এই সভাখনো আমাৰ দলৰে এক কাৰ্যসূচী যদিও চৰকাৰী সভা ৰাইজ যিদৰে হিলদল ভাঙি আছে ইয়াৰ পৰা আমি বুজোঁ যে আমাৰ দলৰ শক্তি যথেষ্ট শক্তিশালী হৈ আছে আৰু বেছি শক্তিশালী হৈ গৈ আছে ধন্যবাদ জনাইছোঁ আৰু এনেধৰণে এই মুহূৰ্ততে আছিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ মন্তব্য আৰু এনেধৰণেই ইতিমধ্যে কৈছোঁ যে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ যি ৰণডংকা এই সভাৰ পৰাই যেন তেওঁলোকৰ প্ৰস্তুত হৈছে ৰণকৌশল আৰু যিহেতু লোকসভা নিৰ্বাচনৰ বাবে মাজত মাত্ৰ কেইটামান দিন আছে প্ৰায় 100টা দিন বাকী আছে আৰু এই সময়ছোৱাত প্ৰতিটো শাসক বিৰোধীয় দল ইতিমধ্যে তেওঁলোকে প্ৰস্তুত হৈছে কিন্তু আজিৰ এই সভাখনে বিজেপিক আৰু বেছি শক্তিশালী কৰিছে বা প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ এই দুদিনীয়া যি কাৰ্যসূচী সেই কাৰ্যসূচীয়ে তেওঁলোকক আৰু বেছি শক্তিশালী কৰিছে আগন্তুক লোকসভা নিৰ্বাচনলৈ কাৰণ যিহেতু বিজেপিৰ যিসমূহ লোক আছিলে দলীয় নেতাকৰ্মী আছিলে তেওঁলোকে অনুমান কৰি কৈছিলে যে এই সভাত 1 পৰা 1.5 লাখ লোক সমবেত হ'ব যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ যি দুদিনীয়া ভ্ৰমণসূচী সেই ভ্ৰমণসূচীত দুদিনীয়া ভ্ৰমণসূচীত 1 পৰা 1.5 লাখ লোক সমবেত হ'ব কিন্তু আমি যদি কওঁ যে এই মুহূৰ্তত এটা পৰিৱেশ ইয়াত দেখুৱাইছোঁ যিটো ভিতৰৰ পৰিৱেশ য'ত আচলতে সভা আয়োজন হৈছিলে সভাগৃহৰ যি পৰিৱেশ সেয়া নহয় এয়া সভাৰ বাহিৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ আৰু আমি অনুমান কৰিব পাৰিছোঁ বা আপোনালোকে অনুমান কৰিব পাৰিব যে কিমান লোক ইয়াত লাখ লাখ লোক ইয়াত সমবেত হৈছে জনসমাৱেশ হৈছে যদি কওঁ যে প্ৰায় যিসমূহ বিজেপিৰ দলীয় নেতাকৰ্মী বা মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে 1 পৰা 1.5 লাখ লোক কিন্তু 1 পৰা 1.5 লাখ লোকৰ পৰিৱৰ্তে কমেও 4 পৰা 5 লাখ লোক আনুমানিক সেই লোকসকল ইয়াত সমবেত হৈছে আৰু এই যি আজিৰ এই জনসভা বা আজিৰ এই দিনটোৰ নৰেন্দ্ৰ মোদীৰ দুদিনীয়া ভ্ৰমণসূচীয়ে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে যিসমূহ বিজেপি কৰ্মকৰ্তা বা বিজেপি দলটোক আৰু বেছি উৎসাহিত কৰিব বুলি ইতিমধ্যে আশাবাদী।